ফিটিংটো এতিয়া বৰ ধুনীয়া হৈছে একদম মানে পুৰা এডজাষ্ট কৰি বঢ়িয়াকৈ লাগি হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু আৱাৰ ইউটিউব চেনেল আশা কৰিছোঁ আপোনালোকে ভালে কুশলে আছে আজি এটা বস্তু মানে অৰ্ডাৰ দিছিলোঁ আৰু ফ্লিপকাৰ্টৰ পৰা সেইটো বস্তুকে আপোনালোকক মানে এতিয়া দেখাব আৰু কেনেকুৱা বস্তু কি বস্তু আপোনালোকৰ ভিডিঅ'টো চাই থাকিব ভাল লাগিলে আপুনি লাইক কৰিব ছাবস্ক্ৰাইব কৰি দিব চেনেলটো তো বন্ধুসকল আমাৰ মাজত মানে ফাইনেল যোনটো বস্তু আমি অৰ্ডাৰ দিছিলোঁ মানে ফ্লিপকাৰ্টৰ পৰা কিছুদিন আগতে অৰ্ডাৰ দিছিলোঁ কমেও 3-4 দিনমান আগতে অৰ্ডাৰ দিছিলোঁ সেইটো বস্তু ফাইনেলি আহি পাইছে মানে 9 তাৰিখে আহিবলৈ কথা আছিল কিন্তু বস্তুটো আহি পালে আজি 7 তাৰিখে আহি পালে এতিয়া আপোনালোকক মানে বস্তুটো এতিয়া আমি আনবক্সিং কৰি দি আছোঁ এইটো কি বস্তু চাই থাকক এইটো হৈছে বস্তুটো হৈছে এটা নেকবেণ্ড মই অৰ্ডাৰ দিছিলোঁ এই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছিলোঁ আপোনালোকক মানে প্ৰথম আমি এতিয়া পেকিং চেকিং কৰি বঢ়িয়াকৈ মানে আজি দিছিলোঁ মই খুলি অলপ চেকিং কৰিলোঁ ভালকৈ চাই ল'লোঁ চাই মেলি বস্তুটো লৈ ল'লোঁ এইটো কি বস্তু এতিয়া ভালকৈ চাই লওক আমি এইটো কেনেকুৱা ধৰণৰ নেকবেণ্ড হয় চাই লওক এই বস্তুটো হৈছে এতিয়া মই আনবক্সিং কৰিবলৈ যাইছোঁ ভিডিঅ'টো আপোনালোকে মানে ভালকৈ চাই থাকক এইটো বস্তু হৈছে ডিজো এইটো ৰিয়েলমিৰ কোম্পানী হয় ডিজো ৱায়াৰলেছ ডেছ আছে এইটো দাম হৈছে এনে 1200 টকা এইটো ফ্লিপকাৰ্টৰ মই এইটো 1200 টকা আনিছোঁ এনে এইটো দাম এনে বস্তুটো এনে ইয়াৰ অৰিজিনেল দাম মানে অলপ বেছি থাকে এটা লেখা আছে ইমান নহয় বাৰু এটা মানে এইটো কমেও মানে 1600-1500 কেতিয়াবা এনেকুৱা 1300 হৈছে দামটো মানে যাইছোঁ এতিয়া প্ৰথম আমি খুলিছোঁ এনেই পেকিংটো খোলাই আছিল পিছত মানে মই খুলিছিলোঁ পিছত এতিয়া আকৌ একবাৰ ভালকৈ আপোনালোকৰ কাৰণে পেকিং চেকিং কৰি থৈ দিছোঁ এতিয়া চাওক এই বস্তুটো কি বস্তু এইটো কেনেকুৱা ধৰণৰ মানে ডিজাইনৰ চাব পাৰে ডিজাইনটো আপোনাৰ দেখা পাইছে এতিয়া মই কিনিছিলোঁ এইটো নীলা ৰঙৰ কিনিছিলোঁ ব্লু কালাৰৰ চাব পাৰে এই চাব পাৰে ডিজো ৱায়াৰলেছ ডেছ বহুত ধুনীয়া এইটো মানে দেখাত একদম পূৰা মানে প্ৰিমিয়াম যেন ৰিয়েলমিৰ প্ৰিমিয়াম হয় এতিয়া কিছুমান এইটো সেই বস্তু পায় মানে কাগজ কিবা কিবি পায় এইবোৰ আমি চাইডত থওঁ এইটো বাঁহটো পায় আৰু কি পায় ইয়াতে পায় এইটো হেৰি পায় ইয়াতে কাণৰ লগত এক্সট্ৰা এইবোৰ হেৰি পায় ৰবৰৰ এইটো কি বুলি কয় এয়াৰটিপকেইটা পায় দুটা হেৰি পায় 4টা পায় 2 যোৰা আৰু এইটো পায় ইয়াৰ চাৰ্জাৰ টাইপ চি চাৰ্জাৰ হয় এইটো মানে ডাইৰেক্ট টাইপ চি চাৰ্জাৰ এতিয়া আমি এইটো বস্তু আমি আনবক্সিং কৰোঁ এতিয়া আমি চাওঁ এইটো কেনেকুৱা ধৰণৰ বস্তু হয় আমি টেষ্টিং কৰিও দেখাম মানে ইয়াৰ ৰিভিউটো দেখাম গোটেই কেনেকুৱা হয় কাণত লগাই কেনেকুৱা মানে আপোনালোকে কেনেকুৱা ফিল কৰিব আপোনালোকে কিনিব পাৰে মানে সেইকাৰণে আপোনাক কেনেকুৱা বস্তু হয় চাই থাকক এইটো আমি এতিয়া চাইডত ৰাখিছোঁ চাওক এইটো বস্তুটো বঢ়িয়া একদম মানে এইটো পূৰা একদম বেণ্ড কৰি দিব পাৰে একদম আপোনালোকে একদম পকেটত লৈ ল'ব পাৰে ধুনীয়া একদম বস্তুটো পূৰা নীলা ৰঙৰ একদম ধুনীয়া লাগিছে দেখাত চাই ল'ব পাৰে ইয়াৰ এইটো চাই লওক টিপটো এইটো মানে একদম কানেক্ট এইটো মানে সেই কানেক্ট মানে যদি আমি এনেকুৱা কানেক্টটো আমি গুচাই দিওঁ লগ এইটো মানে ৱাটছ হেৰি প্ৰথম এবাৰ মানে আমি পেয়াৰ কৰিব লাগিব হেৰিৰ লগত ব্লুটুথ লগাই আমি মোবাইলৰ এটা পেয়াৰ কৰি ল'ব লাগিব তাৰপিছত আমি এইটো যেতিয়া নেকি বস্তুটো এনেকৈ মানে লগাই দিওঁ অট'মেটিক অফ হৈ যাব পিছত আৰু খোলা লগ অট'মেটিক অন হৈ যাব ইয়াৰ এনে বেটাৰী বেকআপ ইয়াৰ হেৰি 30 ঘণ্টা লেখা আছে কিন্তু পূৰা একদম ফ্লেক্সিবল হয় ডিজাইনটো একদম পূৰা প্ৰিমিয়াম ডিজাইনটো পূৰা চাই ল'ব পাৰে একদম প্ৰিমিয়াম ডিজাইন এইটো ইয়াৰ ৰছীডালৰ এতিয়া তাৰডালো বঢ়িয়া একদম মানে মাজত কিবা আঁচ থকা ধৰণৰ আছে বঢ়িয়া একদম সহজাই নিচিঙে আৰু বস্তুটো দামী হিচাপে বস্তুটো ভাল মানে আৰু এইটো কাণত লগাই খুব ধুনীয়া হয় এতিয়া আপোনালোকক মই কানেক্ট কৰি দেখাই দি আছোঁ কেনেকৈ এইটো কানেক্ট কৰিব পাৰে কাৰণ চাওক এইটো মানে প্ৰথম যেতিয়া অফ হৈ থাকিব যেতিয়া মানে এইটো কানেক্ট নহ'ব যেতিয়া এইটো আপুনি খুলিব লাগিব খোলাৰ পিছত এইটো এতিয়া লাইটটো এটা চাব এই লাইটটো ঢিপ কৰি থাকিব এই গ্ৰীণ লাইটটো এটা ঢিপ কৰি থাকিব তাৰপিছত আপোনালোকে মোবাইলৰ আপোনালোকে হেৰিটো ব্লুটুথ অন কৰি দিব ব্লুটুথ এইটো অন কৰি কিনে এইটো ব্লুটুথ অন কৰি দিব অন কৰি কিনে ইয়াত চাৰ্চ কৰি দিব কি হেৰি এটা আহিব ডিজো ৱায়াৰলেছ ডেছ বুলি আপুনি চাৰ্চ কৰি দিব বস্তুটো ডিভাইচটো চাৰ্চ কৰি দিব তাৰপিছত এটা আহিছে এই দেখিছে আৰু জুম হৈ এইটো ডিজো ৱায়াৰলেছ ডিছপ্লে এইটো আপুনি ক্লিক কৰি দিব তাৰপিছত বস্তুটো এইটো পেয়াৰ হৈ গ'ল এতিয়া এইটো পেয়াৰ দেখাইছে ডিজো ৱায়াৰলেছ ডিছপ্লেটো পেয়াৰ দেখাই দিছে এতিয়া মই আপোনালোকক গান শুনি দেখাই দি আছোঁ এতিয়া প্ৰথম গান শুনি দেখাইছোঁ কেনেকুৱা গানটো শুনি দেখাই দি আছোঁ চাব এতিয়া ফুল চাউণ্ড কৰি দেখাই দি আছোঁ শুনিব পাৰে ঠিকে আছে বাৰু আপোনালোকে শুনি ভাল পাইছে ফিটিংটো এতিয়া বৰ ধুনীয়া হৈছে একদম মানে পূৰা এডজাষ্ট কৰি বঢ়িয়াকৈ লাগি গৈছে একদম এতিয়া কাণ লগাই চাই আছোঁ কেনে হয় দুখন কাণতে লগাই চাই আছোঁ কেনেকৈ ফিটিং হয় ইয়াৰ একদম ধুনীয়া ফিটিং হৈছে এইটো একদম পূৰা কাণত মানে একদম ধুনীয়াকৈ লাগি গৈছে পূৰা ফিটিং একদম নিহিলে আৰু কাণৰ পৰাই আপোনালোকে যদি এই ৰিভিউ ভিডিঅ'টো যদি চাই আপোনালোকে ভাল পাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰি জনাব কেনে হৈছে ভিডিঅ'টো তেতিয়া কাৰণে আজিৰ কাৰণে বাই কৰিছোঁ।